যত্ন লম। এতিয়া চুপকণ খাই লওক, তার পাছত মেডিসিন খাব লাগিব। আবেলি সময়ত মই আর বৰমাই আপনার ধরি ধরে অল্প খোজকহাবলৈকো লৈ যাম। এনেকৈ যদি অলপ দিন আপনার ধরি ধরে খোজকহাও, তেতিয়া আপুনি সোনকালে সুস্থ হয়ে উঠিব। লঙ্কা মাজনী, তোমাক যে মই কি বুলি ধন্যবাদ দিম মই ভাবিয়ে পোৱা নাই। তোমাৰ বাবে মোৰ ল'ৰাটোৱে নতুনকৈ জীৱন পালে, আৰু তোমাৰ ইমান যত্ন আদৰৰ পাছতহে ল'ৰাটোৱে নিজৰ ভৰিত আকৌ খোজকাঢ়িব পৰা হৈছে। সঁচাকৈ বহুত ভাগ্যৰ বলতে ভগৱানে তোমাক আমাৰ ঘৰত কাম কৰিবলৈ পঠিয়াইছিল জানা। আচলতে বৰমা, আপোনাৰ মৰম চেনেহৰ বাবে এইখিনি সম্ভৱ হৈ পৰিছে অ। মা, অ প্ৰিয়ংকা, তুমিও ইয়াতে আছা। চোৱাচোন, মই সম্পূৰ্ণ সুস্থ হৈ গ'লো। নিজৰ ভৰি দুখনেৰে মই নিজে খোজকাঢ়ি আহিব পাৰিছোঁ নহয়। চোৱাচোন চোৱা, এতিয়া আৰু মোক কোনেও আপাহিছ বুলি ক'ব নোৱাৰে। এতিয়াৰে পৰা মই নিজৰ ভৰিৰে খোজকাঢ়ি অফিচলৈ যাব পাৰিম। অ বৰমা, চাওকচোন, দাদাই আজি ইমান দূৰ নিজে খোজকাঢ়ি আহিব পাৰিলে। দাদা সোনকালে সুস্থ হ'ল জানেনে? তুমি আৰু যিমানখিনিহে শুশ্ৰূষা কৰিছা, সময়মতে মেডিচিন, সময়মতে খুৱাইছা, ধুৱাইছা, খোজ কঢ়াইছা, ইমান যত্ন কৰাৰ পাছত আৰু সি সুস্থ নহৈ পাৰেনে? অ, আপোনালোক ইয়াতে আছে। মাধুৰী, তুমি ইয়াত? বাস্তৱ, মনটোৱে তোমাৰ খবৰটো দিয়াৰ পাছত মই ঘৰত ৰখিবই নোৱাৰিলো, চিধাই থবলৈ আহিছো। চোৱাচোন, তোমাৰ বাবে হোৱা গোলাপ ফুল এপাহো লৈ আহিছো। বাস্তৱ, মই নিজৰ ভুল বুজি পালো। মই সঁচাকৈ বহুত ডাঙৰ ভুল কৰিছিলো। এতিয়া আৰু মই ভুল নকৰোঁ। এতিয়াৰ পৰা সুখে দুখে সদায় মই তোমাৰ লগতেই থাকিম। আৰু অতি সোনকালে আমি বিয়াখনকে পাতি লওঁ ব'লা। অ মাধুৰী, আৰু অভিনয় নকৰিবা, তোমাৰ ভালপোৱা মই বুজি পালোঁ। যিকণ সময়ত আটাইতকৈ বেছি তোমাক মোৰ প্ৰয়োজন হৈছিল, সেইকণ সময়ত মোৰ ভৰি দুখন নোহোৱাৰ বাবে আপাহিজ বুলি কৈ তুমি মোক এৰি গুচি গৈছিলা। আৰু এতিয়া মোৰ ভৰি দুখন সুস্থ হোৱা বুলি গম পাই আকৌ মোৰ ওচৰলৈ দৌৰি আহিছা। ৱাহ, কি তোমাৰ ভালপোৱা! অ, এটা কথা পিছে তুমি ঠিকেই কৈছা। হয়, মই বিয়াখন পাতিব লাগে, আৰু খুব সোনকালে মই বিয়াখন পাতিম। কিন্তু বিয়াৰ কইনা তুমি নহয়, হা? মই প্ৰিয়ংকাক বিয়া পাতিব বিচাৰোঁ। তুমিতো প্ৰিয়ংকাক বৰ পচন্দ কৰা, সেয়ে ভাবিছোঁ প্ৰিয়ংকাকে তোমাৰ মৰমৰ বোৱাৰী কৰি পেলাওঁ। মই প্ৰিয়ংকাক বহুত ভাল পাওঁ। এনেও মই মোৰ বোৱাৰীজনী প্ৰিয়ংকাৰ দৰে হোৱাটোৱে বিচাৰিছিলোঁ। এতিয়া প্ৰিয়ংকাই যদি মোৰ ঘৰৰ বোৱাৰী হয়, মোক আৰু একো নালাগে। বাকী এতিয়া প্ৰিয়ংকাৰ ওপৰতে সিদ্ধান্ত, তাই বা কি কয়। চব, তুমি এইবোৰ কি সিদ্ধান্ত লৈছা? ঘৰত কাম কৰা ছোৱালী এজনী তুমি মালিক হৈ বিয়া পাতিবা? মই একো ভুল কৰা নাই, মোৰ সিদ্ধান্ত আগতেহে ভুল আছিল। মই তোমাক ছিলেক্ট কৰি বহুত ডাঙৰ ভুল কৰিছিলোঁ। ভালেই হ'ল মোৰ জীৱনলৈ বিপদ আহিল, নহ'লেতো তোমাৰ আচল স্বৰূপটো মই কোনোদিন দেখাই নাপালোহেঁতেন। আৰু এতিয়া তোমাৰ এইখন ঘৰত কোনো কাম নাই, তুমি যোৱা। অ প্ৰিয়ংকা, মোৰ সকলো ব্যৱহাৰ পাহৰি তুমি মোৰ লগত বিয়াত পঢ়িব পাৰিবানে? তুমি মোৰ জীৱনসংগী হ'বানে? মই আপোনাৰ কোনো কথাতে কোনো দিনেই বেয়া পোৱা নাছিলোঁ। আৰু বিয়াৰ কথা, বিয়াত কথানো মই কি ক'ম? মা আৰু বৰমাই যি ভাল লাগে মই তাতেই ৰাজি। তেতিয়াহ'লে আৰু কোনো চিন্তাই নাই। বিনুমায়েতো মোৰ কথা কোনোদিন আজিলৈকে পেলোৱাই নাই, আৰু এই কথাটো শুনিলে তাই বেছি ভালহে পাব। অহা মাহতে ধুমধামকৈ তহঁত দুটাৰ বিয়াখন মই পাতি দিম।